বলে তেনেহ'লে পুৰা ব্যস্ত দুইজনে তো মই কেমেৰা ধৰি আছো এইটো ৰিলছ বনাই আছে চাওক হেল্ল' গাইজ ৱেলকাম টু এনাডাৰ ব্লগ তো আপোনালোকে গম পায় পৰিমা আবু ঘৰত গৈছে তো এইকেইদিন যোৱা নাই তো আজি যাই আছো পৰিমাক চাব তো একদম গা পা ধুই ওলাইছো এতিয়া বাইকত আছো চাওক এতিয়া মানে ৰাস্তাত ভিডিঅ' ইণ্ট্ৰ'টো আৰম্ভ কৰিছোঁ তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক এটা সৰু ব্লগ হ'ব তো আপোনালোকক যাই দেখুৱাই আছোঁ কি হয় কি নহয় তো চাই থাকক এতিয়া ওলাইছোঁ মই জাষ্ট যাই আছোঁ তো আহি পালোঁ বিলাসপুৰ বজাৰ আহি দেখা পাওঁ যে বহুত মাছ আছে ইয়াতে তো ফোন কৰিলোঁ তাৰপিছত কল লৈ আহক যি মাছ ভাল পায় তাৰপিছত মাছ লৈ আছোঁ এতিয়া চাওক মানে সৰু মাছে লৈছোঁ পাতা মাছ আৰু ইফালে দোকানৰ পৰা চিপছৰ পেকেট লৈছোঁ ভাইটি আছে আৰু ফুলখালিৰ কাৰণে এইফালে চাওক এতিয়া মানে মাছ লৈ আহিলোঁ মানে ৱাইফ ফুলখালি আৰু ভাতিজী এটাই মাছখিনি কাটি আছে মই কৈ আছে মাছখিনি কাটি লৈ আহিব মই কওঁ সৰু মাছ নহয় সৰু মাছ কাটি নিদিয়ে সেই মানে মাছ কাটাত মানে অসুবিধা পায় এইফালে চাওক আৰু এজন মানে লাজ পাইছে মানে কেমেৰা চালে বহুত লাজ পায় এইফালে চাওক ৱাইফো কাটি আছে মাছ তো মাছখিনি কটাৰ পিছত মানে ৰন্ধা বঢ়াৰ ব্যৱস্থা হ'ব আৰু মানে নবৌহঁত আহিব এইবাৰত তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক পুৰা ধামাকা হ'ব মানে এতিয়া ফোন কৰিলোঁ জাষ্ট ওলাইছে বুলি ক'ল তো অলপ পিছত মোক যাব দিছে ঘাটপাৰত মানে অলপ আগবাঢ়ি যাবলৈ আহিলোঁ ঘাটপাৰত বাইক লৈ মানে নবৌহঁত আহি আছে দুজনী নবৌ আহি আছে তো মাইনা দুজনী আছে মাইনা দুজনীক ল'বলৈ আহিলোঁ মানে ইয়াৰ পৰা অকণমান খোজকাঢ়ি যাব লাগে তো অসুবিধা হয় সেইকাৰণে আহিছোঁ এইটো হয় ঘাটপাৰ আমাৰ তো আহি আছে এইটো ব্ৰিজত আহি আছে তো উঠছে ঘুমো ঘুমো উঠছে মাথাটা সোজা করে দাও সোজা করে দাও সোজা করে দাও তুলো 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 ঘুম হয়েছে ঘুম ঘুম বলে তেনেহ'লে তো বৰ্তমান আছো এইটো সৰিয়হ খেতি মানে নবৌহঁতে মানে ৰিলছ বনাব তো দেখা পাই আছে ৰিলছ বনাত পুৰা ব্যস্ত দুইজনে তো মই কেমেৰা ধৰি আছো এইটো ৰিলছ বনাই আছে চাওক অৱস্থা বেয়া একদম এই অৱস্থা বেয়া হৈছে সৰিয়হ খেত কিনিবা বৌদি আমি খাইছি তো খোৱা লোৱা শেষ এতিয়া সন্ধিয়া লাগি গ'ল মানে আজি ইয়াতে থাকিম মই ইফালে ৱাইফক যিহেতু শ্লাইন দিয়া হৈছে আপোনালোকে দেখা পাইছে দুটা শ্লাইন বাকী আছিলে এটা দিছোঁ ইফালে চাওক দুয়োজনে ঘুম আৰু ইফালে মই আৰু ফুলখালি ইয়াতে বহি আছোঁ শ্লাইনটো খুলি দিব লাগিব তো আজি ৰাতিটো ইয়াতে থাকিম মই কালি ৰাতি